নমস্কাৰ মই হিমাক্ষী আপোনালোক সকলোকে আকৌ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আশা কৰোঁ সকলোৱে ভালে আছে আৰু যেহেতু আপোনালোকে মোৰ ব্লগবোৰ চাই ভাল পাইছে সেইকাৰণে ভাবিলোঁ আকৌ এটা ব্লগ আপোনালোকৰ কাৰণে লৈ আহোঁ তো আজি মই একদম ৰাতিপুৱাৰ পৰা ব্লগ বনোৱা নাই এতিয়া দুপৰীয়া 12টা বাজিছে তো ভাবিলোঁ এটা ধুনীয়া ৰেচিপি বনাম বুলি আৰু আপোনালোককো দেখাওঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম আৰু গধূলি এঠাইত যাম তো সেইখিনিও আপোনালোকক দেখাম তো বোলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ ৰেচিপি বনাম তো আহি গ'লোঁ পাকঘৰত আৰু এতিয়া দেখাম আপোনালোকক কি কি ইনগ্ৰিডিয়েণ্টছ লাগিব কেনেকৈ কি বনাম সকলোখিনি তো ভিডিঅ'টো চাই থাকক আৰু যিটো ৰেচিপি দেখাম সেইটো একদম মানে কম বস্তুৰে বনাব পৰাকৈ দেখাম যাতে সকলোৱে বনাই খাব পাৰে এইটো বিশেষ একো এটা টান বা বিৰাট একো ৰেচিপি নহয় একদম চিম্পল ৰেচিপি এটা হয়তো আপোনালোকে আগতে খাইছেও এনেকৈ তথাপিও বনাম যেতিয়া দেখাম আৰু বোলক আৰু আজিৰ ৰেচিপিৰ মেইন আমাৰ ইনগ্ৰিডিয়েণ্টছ হ'ল কোমোৰা জালি কোমোৰা বুলি কয় এইটো একদম মানে টিকলু হৈ আছে বহুত বেছি ডাঙৰ হোৱা নাই তো দেখাই আছোঁ আপোনালোকক ৰেচিপিটো চাই থাকক তো এইটো আপোনালোকৰ মেইন এইটো লাগিবই আজিৰ কাৰণে প্ৰথমে আমি কোমোৰাটো পটাপট কাটি ল'ম আৰু আজি যিটো ৰেচিপি সেইটোৰ কাৰণে আমাক গোটেই কোমোৰাটো মানে নালাগে তো আধা ফাল্লা হ'লেই হৈ যাব তো আমি আধা ফাল্লা ধুনীয়াকৈ কাটি লৈ ল'লোঁ এতিয়া বাকীখিনি দেখাই আছোঁ বঢ়িয়া ৰেচিপি একদম সহজভাৱে তো আপোনালোকে ট্ৰাই কৰিব তো এতিয়া আমি আপোনালোকক দেখাম যে কেনেকৈ কাটিব লাগিব একদম পাতলকৈ গোল কৰি কাটিব লাগিব একদম ধুনীয়া ধুনীয়া স্লাইচ কৰি ল'ব লাগিব পাতল পাতলকৈ গোল গোলকৈ চাই লওক আকৃতিটো আপোনালোকে গোলকৈ কাটে বা বেলেগকৈ কাটে সেইটো আপোনালোকৰ ইচ্ছা কিন্তু এনেকৈ কাটিলে দেখা ধুনীয়া হয়তো সেইকাৰণে আমি গোলকৈ কাটিছোঁ আমাৰ ঘৰত মানুহ 6টা তো সেইকাৰণে আমি অলপ বেছিকৈ ল'বলগীয়া হৈছে আপোনালোকে যদি কম মানুহ এইটো কম মানে কি আধা ফাল্লা আৰু কম ল'ব তেতিয়া বঢ়িয়া হ'ব আমাৰ 6টা যে সেইকাৰণে আমি অলপ বেছিকৈ লৈছোঁ তো এনেকৈ ধুনীয়াকৈ গোল গোলকৈ কাটি লৈছোঁ এতিয়া বাকীখিনি ৰেচিপি আপোনালোকক দেখাই আছোঁ আৰু টুকুৰা ৰেডি দাবাৰ ৰেডি এতিয়া দেখাই আছোঁ আপোনালোকক কেনেকৈ আমি বনাম আৰু ইয়াত প্ৰথম যিটো বস্তু হ'ব সেইটো হ'ব বেচন এইটো একদম মষ্ট ইম্পৰ্টেণ্ট লাগিবই তাৰমানে এইটো স্কিপ কৰিলে এইটো ৰেচিপি নহ'বই তো প্ৰথম হ'ল বেচন আপোনালোকে যিমানখিনি এই গোল গোল টুকুৰাকেইটা আছে সেই অনুমান অনুসৰি বেচনটো ল'ব ইয়াত আমি 1.5 কাপ লৈছোঁ কাৰণ আমাৰ টুকুৰা বহুত বেছি তাৰপাছত দিম আমি জিৰাৰ গুড়া এতিয়া দিম অলপ ধনিয়া গুড়ি তাৰপাছত দিম হালধি পাউডাৰ কালাৰৰ কাৰণে আৰু তাৰপিছত আহিব সোৱাদ অনুসৰি নিমখ এইটো মেইন আৰু এতিয়া বঢ়িয়াকৈ এইখিনি মিক্স কৰি ল'ম আৰু এতিয়া এইখিনি বঢ়িয়াকৈ অলপ অলপ পানী দি এটা পেষ্ট বনাই ল'ম আমি তো আমাৰ এটা মছলা দিব আমাৰ ৰৈ গৈছিল অলপ কালাৰৰ কাৰণে কাশ্মীৰী মিৰ্চ অলপ আমি দি দিম অৰ্থাৎ ৰেড চিলি পাউডাৰ তো দি দিলোঁ এইটো কালাৰৰ কাৰণে এইটো ইমান জ্বালা নাই তো সেইকাৰণে এইটো দিছোঁ পেষ্টটো আমাৰ ৰেডি এতিয়া বাকীখিনি দেখাই আছোঁ আপোনালোকক আৰু পেষ্টটো আমি বনাই এতিয়া আমি তাৱাটো গেছত তুলি দিম জুই দি দিলোঁ ইয়াত তাৱা গৰম হ'ব দিম এতিয়া তেলটো ইয়াত ঢালি থৈ দিম যাতে গৰম হয় সোনকালে আৰু তেলখিনি গৰম হোৱা মিনি আমি বাকীখিনি কাম কৰি ল'ম অলপ তেল লাগিব কাৰণ যিহেতু আমি বস্তুটো ভাজিব লাগিবতো সেইকাৰণে অলপমান তেল বেছিকৈ লাগিব এইটো পেষ্টটো এইকেইটা টুকুৰাকেইটা তো এতিয়া আমি টুকুৰাকেইটা পেষ্টটোত দি দিম পেষ্টটো অলপ আমি ঘুটি লৈছোঁ কাৰণ যিহেতু অলপ টাইম হ'ল সেইকাৰণে এতিয়া আমি টুকুৰাকেইটা এতিয়া ধুনীয়াকৈ দি দিম একদম সহজ ৰেচিপি আপোনালোকে পূৰা ধুনীয়াকৈ বনাব পাৰে বহুত ইজি হয় তেনেকৈ চবকেইটা টুকুৰা বেচনত দি ল'লি হ'ল কিবা কাৰণে যদি বেচন কম পায় অলপ দি দিলেই হ'ল পাছত আৰু বহুত টেষ্ট লাগে খাই তো আপোনালোকে খাই চাবচোন বানে আৰু মোক কমেণ্ট কৰি ক'ব আৰু আমি ইয়াত কেইটুকুৰামান লৈ ল'লোঁ আৰু ইয়াত কেইটুকুৰামান আছে এইখিনি প্ৰথম অলপ ভাজি লওঁ তাৰপিছত বাকীখিনি তো দেখাই আছোঁ আপোনালোকক আৰু যিহেতু আমাৰ তেলটো গৰম হ'ল তো আমি এতিয়া জুইটো একদম ল' ফ্লেম কৰি দিলোঁ আৰু এতিয়া এক টুকুৰা ফাৰ্ষ্ট আমি দি চাম এই বঢ়িয়া তো এনেকৈ আমি 4 টুকুৰামান দিম যিহেতু আমাৰ তাৱাটোত 4 টুকুৰা ধুনীয়াকৈ ধৰি যাব এতিয়া এনেকৈ আমি অলপ টাইম থৈ দিম যাতে সেইটো চাইড ফ্ৰাই হৈ যায় তো সেইটো চাইড ফ্ৰাই হোৱাৰ পাছত আমি বস্তুটো উল্টাই দিম আপোনালোকক দেখাই আছোঁ চাই থাকক আৰু এতিয়া
অলপ উল্টাই দিব লাগিব কাৰণ যেহেতু আমাৰ মানে কি টুকুৰা কাটোতে পাতলকৈ কাটিছোঁ তো বহুত বেছি টাইম নালাগে সিজোতে আৰু কালাৰটো অলপ ব্ৰাউন টাইপ হোৱালৈকে আপোনালোকে ফ্ৰাই কৰি থাকিব দেখাটো পাইছে কি ধুনীয়া এটা ব্ৰাউন কালাৰ হৈ গৈছে এইটো একদম চিম্পল এটা ৰেচিপি আমাৰ এইখিনি পূৰা ধুনীয়া ফ্ৰাই হৈ গ'ল এতিয়া আমি এইখিনি হটকেছত থৈ দিম আৰু এইটো ৰেডি হৈ আছে এইখিনি হ'লে মোটামুটি আৰু আমাৰ ৰেচিপি পূৰা ৰেডি একদম দেখাতটো কিমান ধুনীয়া হৈছে গম পাইছে তো এতিয়া মই খাই চাম কেনেকুৱা হৈছে আৰু আপোনালোকক জনাই আছোঁ খাই চাই যে দেখাত যিমান ধুনীয়া হৈছে সঁচাকৈ ইমান সোৱাদ হৈছে নে নাই আৰু এতিয়া মই খাই চাম কেনেকুৱা হৈছে বঢ়িয়া হৈছে সঁচাকৈ কৈছোঁ একদম মিছা কোৱা নাই বঢ়িয়া হৈছে আপোনালোকে বানক খাওক খাইছে মোক ক'ব বহুত সহজ এটা ইজি ৰেচিপি আৰু এতিয়া মই ভাত পানী পূৰা মজা আছে খাই উঠিলোঁ আৰু এতিয়া পটাপট ৰেডিয়ে হ'ম আৰু কাৰণ আমি আজি 3:30 যাম প্লেন আছে 3:30 যোৱা এঠাইত যাম বুলি ভাবিছোঁ নাজানো যাব পাৰোঁ নে নোৱাৰোঁ বৰষুণ আহিলেতো চব কেঞ্চেলেই হৈ যাব তথাপিও পটাপট ৰেডি হৈ মেলি আপোনালোকক লগ পাই আছোঁ আৰু ঘূৰি আহি মই আপোনালোকক এটা ধুনীয়া স্কিন কেয়াৰ কম মানে কি আৰু কুইক গ্ল' অহা টাইপৰ স্কিন কেয়াৰ তো আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু পূৰা ৰেডি যাবৰ কাৰণে আমাৰ ঘৰত জুতি আহিব তো তাৰে আগতে মই অলপমান আপোনালোকক আমাৰ বাগিচাখন দেখাই দিওঁ আৰু মোৰ চবচে প্ৰিয় ফুলডাল পূৰা ভৰপূৰ মাত্ৰাত লাগি আছে গছ ৰোৱা কাম মোৰ যত্ন লোৱা কাম মাৰ চেণ্ডেল নজৰ নালাগে কাৰণ আমাৰ গছত আম লাগি আছে এইখিনি আৰু টিকলো মেন বাগিচাখন আমাৰ আৰু ফাইনেলি জুতি আহি গ'ল তো আমি এতিয়া যাম মৌচুমীৰ ঘৰলৈ ব'লক জুতিক এবাৰ দেখাই দিওঁ তো জুতি আহি পেলাই আজি আমি ক'ত যাম এতিয়া নকওঁ না ছাছপেন্স য়েছ ব'লক আপোনালোক আমাৰ লগত গেটআপটো এবাৰ দেখাই দিম কি কি পিন্ধি কেনেকৈ ৰেডি হৈছোঁ তো গেটআপ দেখাই ল'লোঁ আপোনালোকক এতিয়া আমি যাম এতিয়া পূৰা ৰেডি চাইকেল মানুহ দেখাই দিওঁ আপোনালোকক চাওক পূৰা ৰেডি তো বোলক আপোনালোককো লৈ যাই আছোঁ মোৰ ঘৰ পাই গ'লোঁ তাইৰ ঘৰ পালে যিটো পৰিৱেশ ন পৰিৱেশটো দেখিয়ে ভাল লাগে যে মোৰ আগৰ ব্লগটো চাইছিল লাওগাঁও গেট যোৱাটো তেওঁলোকে গম পায় মোৰ ঘৰটো তো আজিও আহি গ'লোঁ মোৰ ঘৰত বোলক এতিয়া তাই কি অৱস্থাত আছে চাই লওঁ শুই আছে না কি আছে ইমান বেছি ধুনীয়া হৈ আছে চাওক না কি মজা হৈ আছে আকাশখন আৰু আকাশৰ লগত জুতি নাচিবা দি আকাশখন বিৰাট বেছি ভাল লাগছে মোৰ আজি ইমান ধুনীয়া হৈ আছে দাসৰ এণ্ট্ৰি হৈ গ'ল আজি অলপ ইউনিক হেয়াৰ ষ্টাইলৰ সৈতে আমাৰ মৌচুমী দাস চাওক মানে কিউট দেখাব খুজিছে হেয়াৰ ষ্টাইলটোৰ সৈতে এতিয়া আমি যাম চাইকেল চলাই তো আপোনালোকেও যাই থাকক আমাৰ লগত চলো এতিয়া আমি পালোঁ গীতা সত্ৰ মানে কি গীতা সত্ৰত যাওঁ ৰাস্তাটো এই হেৰিকেলে গীতা সত্ৰ পাই যায় তো আপোনালোকক পৰিৱেশটো অলপ দেখাই দিওঁ বহুত ধুনীয়া এটা ভিউ চাই লওক বৰ্তমান আমি হাইৱে যাই আছোঁ কিমান দূৰ কি যাব পাৰোঁ নাজানো আৰু যাই আছোঁ য'ত যাওঁ আপোনালোকক চব দেখাই থাকিম তো চাই থাকক মই অলপ আগতে পৰিছোঁ বহুত ভাল লাগিল ঘৰৰ সন্মুখতে পৰিছোঁ যাত্ৰাটো আমাৰ একদম শুভ তাৰমানে তাতে পৰি চৰি আহি গৈছোঁ আমি দেখা যাওক কি হয় এতিয়া বোলক আৰু এইটো যদি বোলক যাই থাকোঁ ৰ'দো বিৰাট ভয়ংকৰ তথাপিও মুখে চুখে ৰ'দ লৈ হ'লেও আমি যাই থাকিম চালোঁ আৰু এতিয়া চাইকেল মাৰি আহি পূৰা ৰঙা পৰি গৈছোঁ দেখা পাইছে আমি পালোঁ পাঠশালা ব্ৰিজ দেখাই দিওঁ মজা আৰু ৰ'ব গোটেইখিনি ভিউ আপোনালোকক দেখাইছোঁ ধুনীয়া জেগা এটা ফটো চটো উঠাই আহিব পাৰি আৰামছে যদি ভাবি আছে নিশ্চয় আহিব কিন্তু এইটো ছাইডৰ ৰাস্তাটোতে আছোঁ আমি মেইন ব্ৰিজখনত নাই কাৰণ নহ'লে আমাক গাড়ী একদম সমান কৰি থৈ যাব দেখাই আছোঁ ৰ'ব গোটেই ভিউটো আপোনালোকক তো এইখন দলংখন বহুত ধুনীয়াকৈ বনাইছে বহুত ধুনীয়া আচলতে জেগাখিনি ভিউটো বহুত বেছি ধুনীয়া ফটোৰ কাৰণে একদম মজা চাওক বৈদ্য লোকেশ্যন এটা বম লোকেশ্যন এক কথাত ক'ব গ'লে ষ্টেচনটো আহেদি দেখা পায় বঢ়িয়া আৰু এৰে ভিউটো আপোনালোকক দেখালোঁ এতিয়া আৰু অলপ আগে যাওঁ চাওঁ কেনেহেন কি হয় তো ব্লগটো চাই থাকক এয়া পাই গ'লোঁ আমি ধুনীয়া এখন সত্ৰ তো আপোনালোকক দেখাই আছোঁ ভাইটিকেইটাই ফটো উঠি আছে চবখিনি জেগা দেখাই আছোঁ বহুত ধুনীয়া হয় এইটো জেগা ইয়াত ধুনীয়াকৈ আপোনালোকে আহি যাব পাৰে মন চন একদম ভাল লাগি যাব পবিত্ৰ ভালকৈ যাবা হেপী জাৰ্ণি আৰু এইখন এখন ধুনীয়া চিত্ৰ বাংলিপাৰাত হয় বহুত ধুনীয়া সত্ৰটো চাওক না জেগাখিনি কিমান ধুনীয়া বহুত বেছি ধুনীয়া সত্ৰখন চাওক না চাইডখিনিও ইমান ধুনীয়া মানে মন চন অশান্তি লাগিলে যদি আপুনি ইয়াতে আহি যায় একদম শান্তিপূৰ্ণ মানে শান্তি এটা পাই যায় আৰু মনটোত পজিটিভ এনাৰ্জি এটা আহি যায় তো আপোনালোকক দেখি আছোঁ বহুত ধুনীয়া শান্তিৰ পৰিৱেশ এটা চালো আৰু এতিয়া আহাক দুটা সুধোঁ মই আহাৰ কেনে লাগছে ইয়াতে আহি কেনে লাগছে
বহুত বেছি ভাল লাগছে হঠাৎ দেখা পাই মানে বহুত ভাল লাগিল আৰু বহুত গ্ৰীণ পৰিৱেশ একেবাৰে বহুত ধুনীয়া শান্তি ল'বৰ কাৰণে মানে পুৰা আহিবা পাৰি পজিটিভ এনাৰ্জি একদম আৰু ফটো চটো উঠিলেও বহুত ধুনীয়া হ'ব তুমি কি ক'বা ভাল লাগিছে আহি শান্তিৰ পৰিৱেশ এতিয়া ভিতৰৰ পৰিৱেশটো অলপ দেখাই লওঁ কৃষ্ণ চাওক না বা কি ধুনীয়া জেগা মই আজি প্ৰথম আহিছোঁ দেই ইয়াত বহুত ধুনীয়া বহুত বেছি ধুনীয়া আহি যাওক আপোনালোকে পদপদ ইমান ধুনীয়া আৰু মানে খালি বাহিৰত লিখি থোৱা আছে যে জোতা চেণ্ডেল মানে খুলি আহিব লাগে কিন্তু এতিয়া বৰ্তমান চিটুৱেশ্যনৰ কাৰণে এতিয়া মানুহ নাই এনে মানুহ থাকে বহুত মানে কি আৰু ধুনীয়া জেগা ন তো শান্তি বিচাৰি আহিব পাৰে কিন্তু এতিয়া ৰ'দ আছে তো পাক্কা চোদা ভৰি খোজকাঢ়ি পূৰা গৰম উঠি গৈছে ভৰি দুটা তথাপিও আপোনালোকক দেশৰ কাৰণে আহিছোঁ যিহেতু কৈছিলোঁ এটা ধুনীয়া জেগাত আনিম বুলি তো লৈ আহিলোঁ আৰু এইটো বাংলিপাৰাত আচলতে আজি ভাবিছিলোঁ যে কিবা এটা জেগাত আমি নিওঁ আপোনালোকক কিন্তু ক'ত আহিম একো প্লেন নাই আচলতে আমিও গম নাপাওঁ ইনকে যে আমি আহিলে এইটো জেগা পাই যাম কিন্তু ভাল লাগছে আপোনালোকক কিবা এটা দেখাম বুলি ভিডিঅ'ৰ প্ৰথমতে কৈছিলোঁ তো দেখাব পাৰিলোঁ যিহেতু তো চাই লওক বাকীখিনিও দেখাই আছোঁ চাওক কি ধুনীয়া জেগা কিবা এটা বেলেগ ভাল লাগি গৈছে জানে না মন চন একদম বহুত ধুনীয়া হয় পৰিৱেশটো বহুত বেছি ভাল লাগছে বহুত বেছি মজা একদম অলপ আপোনালোকক ওচৰৰ পৰা দেখাই আছোঁ কিন্তু আমি ভিতৰত নাযাওঁ কাৰণ মানুহ নাইতো সেনেকৈ ভিতৰত গুচি যাব ভাল নালাগে যিহেতু চিটুৱেশ্যনটো বেয়া হৈ আছে তো এইটোৱে আৰু ওচৰৰ পৰা ছাইডৰ পৰা অলপ দেখাই দিওঁ কেনেহে বহুত ধুনীয়া লাগছে জেগাটো যিহেতু সত্ৰ হয় তো জেগাখিনি পূৰা পাৰফেক্ট আৰু পূৰা এটা মনটো ভাল লাগি যায় এটা পজিটিভ এনাৰ্জি আহি যায় আৰু সেইটোৱে আৰু আপোনালোকে যদি ভাবি আছে আহিম বুলি ক'ৰবাত মনটো ফ্ৰেছ কৰাৰ কাৰণে ওলাই যাম বুলি যদি ভাবি আছে ডেফিনেটলি এতিয়া আহিব পাৰে বহুত ধুনীয়া জেগা যিহেতু আমি মানে আন্ধাৰ নহওঁতে ঘৰ মানে কি আৰু ধৰক পাঠশালা ব্ৰিজখন পাব লাগিব আৰু আজি আমি তিনিটা একলাই আহিছোঁ তো আমাৰ সেইটো এটা ব্ৰেইনত চলি আছে তো আমি ইয়াতে বহুত বেছি টাইম মানে নষ্ট কৰিব নোৱাৰিম তো আপোনালোকক দেখাই দিলোঁ আহি যাব যদি ভাবি আছে আপোনালোকক দেখাব বাবে বহুত ভাল লাগছে তো আমি এতিয়া যাম কাৰণ আমাৰ টাৰ্গেট আৰু অলপ আগত আছে তো বোলক ভাবি আছে যদি আহি যাব সেইটো মই ভালকৈ দেখাই দিছোঁ শ্ৰী শ্ৰী মদন মোহন গোসাঁই থান সত্ৰ বাংলিপাৰা স্বৰ্গীয় শশীভূষণ দাস সোঁৱৰণী তোৰণ বহুত ধুনীয়া জেগা আহি যাব এইখন ভৱানীপুৰ সত্ৰ আমি ভিতৰত যোৱা নাই বাহিৰৰ পৰাই দেখাই দিছোঁ আমি ইয়াত বেছি ব্ৰেক নলওঁ মানে আৰু যাব আছে আমাৰ আহি বৰ্তমান আমি তাপাত এটা বাৰ ঘৰত সোমাইছোঁ অলপ এতিয়া চাহ পানী খাইছোঁ মোৰ একদম এনাৰ্জি ধ্বংস দেখি গম পাইছে একদম ৰাঙা চিঙা পৰি গৈছোঁ বহুত ভাল লাগছে এতিয়া মই ভাবি আছোঁ কিনকে আৰু মই পাঠশালাকলৈকে যাম কিন্তু তথাপিও জ'চ মেইন যাবাতো লাগবই ফিলিংছটো কৈ দিয়া ৰ'দৰ লগত যুঁজি আহিছোঁ আমি ভাল লগা নাই আমি ফ্ৰেছ বহুত ভাল লাগছে সঁচাকৈ সেইকাৰণে মই একদম পালি মানে চফাটোত মই বাগা দিবা ইচ্ছা লগা সেনে এটা কণ্ডিশ্যন তথাপিও মুখত বঢ়িয়াকৈ কইলৰ পানী চানী দিছোঁ মানে কইল মানে দমকলৰ পানী চানী দিছোঁ তো অলপ ঠাণ্ডা বস্তি গালখন কিন্তু মোৰ পূৰা ৰাঙাই হৈ আছে এনাৰ্জি নাই ইয়াত তো চাই থাকক ভ্লগটো জ্যোতিৰে বাইকাহাৰ ঘৰ হয় য'ত আমি আহিছোঁ তো এইটো ঘৰটো বহুত ধুনীয়া ঘৰ আৰু এইটো বাৰ ঘৰতে আমি আহিছোঁ আমি তাপাত আহি পৰা চাহ পানী খাই ল'লোঁ আৰু এতিয়া আমি আমাৰ যাত্ৰা আৰু আৰম্ভ কৰিম পাঠশালাকলৈকে কাৰণ আন্ধাৰ নহওঁতে অন্ততঃ আমি পাঠশালা ব্ৰিজখন পাব লাগিব তো ব্লগ চাই থাকক আহি যেতিয়া এনেহেন এটা ভিউ দেখা পাওঁ যায় নৰখাকৈ থাকিব নোৱাৰি চাওক না কি মজা সূৰ্য ডুবব কি মজা চাওক তো এতিয়া আমি আৰু যাওঁ বেছি সময় নষ্ট কৰিব নোৱাৰোঁ তো ভিডিঅ'টো চাই থাকক আৰু এতিয়া বাৰু ভৱানীপুৰ মানে তাপাৰ পৰা আহি ভৱানীপুৰৰ আমি হাইৱেত উঠিলোঁ তো এতিয়া যাম চাই লওক ট্ৰাক আহি আছে তো এতিয়া আমি যাওঁ বোলক আমাৰ লগত যাই থাকক আৰু ভাবছিলোঁ আন্ধাৰ নহওঁতে ব্ৰিজখন পাম তো ব্ৰিজ পাই গ'লোঁ আন্ধাৰ হোৱা নাই তো আমি যিহেতু তিনিটা আছিলোঁ অলপ ভাবছিলোঁ যে আন্ধাৰ নহওঁতে পালি ভাল হয় যিমান যি হ'লেও হাইৱে তো গাড়ী অহা যোৱা কৰি থাকে তো বহুত ভাল লাগছে মুখেদি কোৱা কামটো আমি কৰিব পাৰিলোঁ সেইখন ব্ৰিজখন আমি এইবাৰ তলৰ ৰাস্তাটো দি যাম এইটো মই আৰু আমি 29 মিনিটত ভৱানীপুৰৰ পৰা পাঠশালা পাইছোঁ পাঠশালা মানে কি আৰু ব্ৰিজখন পাইছোঁ পাঠশালা ব্ৰিজখন তো চাই থাকক যাই আছোঁ আৰু আহি পাঠশালা মেটাৰনিটি হস্পিটেলৰ সন্মুখৰ ড্ৰেইনত আমি বহিছোঁ অলপ ৰেষ্ট আমি এতিয়া মানে ORS খাম বহুত ভাগৰ লাগছে সেইকাৰণে আমি ORS এটা খাই ল'ম নে কি কোৱা খাম গুড এনে আৰু আমাৰ কথোপকথন তো এতিয়া ORS খাই মেলি ডাইৰেক্ট ঘৰ যায় আপোনালোকক লগ পাইছোঁ এতিয়া পাঠশালা পাইছোঁ আৰু টেনশ্যন নাই বিন্দাছ আৰু হ'লেও ধুনীয়াকৈ আহি পাইছোঁ বহুত ভাল লাগছে আৰু আমি টোটেল কিমান হ'ব আমাৰ আজি কিলোমিটাৰ 38 কিলোমিটাৰ হ'ব আহা যোৱা মিলি তো আজি আহা যোৱা মিলি আমাৰ 38 কিলোমিটাৰ ভাবি কিবা এটা ভাল লাগছে মানে পাইছোঁ আৰু অলপ হ'লেও কিবা বহুত নহয় তথাপিও হয় আৰু মেইন স্কিন কেয়াৰটো এতিয়াও বাকী আছে আপোনালোকে চাই থাকক ভিডিঅ'টো আৰু চাইকেল মাৰি আহি মানে কি ইমান বেছি এটা গৰম উঠিছে ন তো মই ভিডিঅ' বনাব নোৱাৰিলোঁ পটাপট গা পা ধুই বঢ়িয়াকৈ ফ্ৰেছ হৈ আহি গ'লোঁ আৰু এতিয়া খাম
ঘৰৰ আম ঠাণ্ডা তো আম সেই পটাপট মই খাই লওঁ তাৰপিছত আপোনালোকক ধুনীয়াকৈ মই স্কিন কেয়াৰটো দেখাই আছোঁ আৰু মই খাই লৈ আহি গ'লোঁ আপোনালোকক স্কিন কেয়াৰটো ভালকৈ দেখাম সেইকাৰণে পূৰা লাইট চাইট লগাই লৈছোঁ আগত মই আপোনালোকক এটা ধুনীয়া 15 মিনিটত গ্ল' অহা এটা বঢ়িয়া মানে স্কিন কেয়াৰ দেখাম একদম চিম্পল হয় তো এই চাৰিটা হ'ল মামা আৰ্থৰ চিট মাস্ক বহুত ভাল হয় মই আগতে ব্যৱহাৰ কৰিছোঁ কিন্তু এইবাৰ মই আপোনালোকক দেখাম সেইকাৰণে পূৰা ধুনীয়াকৈ থৈ দিছোঁ ব্যৱহাৰ কাৰণে একমাত্ৰ মানে ভিডিঅ'ত দেখাবৰ কাৰণে তো মোৰ ওচৰত যি চাৰিটা আছে মই সেই চাৰিটা আপোনালোকক দেখাই দিম আপোনালোকে স্কিনৰ প্ৰব্লেম অনুযায়ী মানে এইকেইটা চাই তাত ধুনীয়াকৈ চাই অৰ্ডাৰ কৰিব পাৰে তো মই কৈ দিছোঁ কোনটোত কি আছে তো প্ৰথমটো হ'ল ৰাইচ ৱাটাৰ এইটো হ'ল উইথ ৰাইচ ৱাটাৰ এণ্ড কোকোনাট মিল্ক আৰু এইটো আপোনাৰ ফৰ ডিপ হাইড্ৰেশ্যন অৰ্থাৎ যদি আমাৰ স্কিনটো মানে ডিহাইড্ৰেট হৈ যায় তেতিয়াহ'লে এইটো স্কিনখন ধুনীয়াকৈ হাইড্ৰেট কৰি দিয়ে তো ৰাইচ ৱাটাৰ আৰু তাৰ পাছত এইটো হ'ল উপটন আৰু এইটো উইথ টাৰ্মাৰিক এণ্ড চেফ্ৰন ফৰ স্কিন ব্ৰাইটনিং অৰ্থাৎ এইটোৱে স্কিনটো যদি মানে কি অলপ টেনশ্যন হৈ গৈছে তো সেইটো অলপ ব্ৰাইট কৰি দিয়ে সেইখিনি গুচাই তো মোৰ আজি যিটো সমস্যা চাইকেল মাৰি যোৱাৰ কাৰণে মোৰ যিখিনি অলপ ক'লা চলা পৰিছে মই কিজানি উপটনটোৱে লগাব লাগিব তথাপিও বাকী দুটা চাই লওঁ চাৰিওটা বাৰত যোনটো পূৰা যায় মই সেইটোৱে লগাম আজি আৰু তাৰ পাছৰটো হ'ল ভিটামিন চি আৰু এইটো হ'ল উইথ ভিটামিন চি এণ্ড হানি ফৰ স্কিন ইলিউমিনেশ্যন অৰ্থাৎ এইটোৱে স্কিনটোত এটা ধুনীয়া গ্ল' আনি দিব এইটোৱে যিহেতু ভিটামিন চি হয় তো ভিটামিন চিটো এনেও আমাৰ স্কিনৰ কাৰণে বহুত ভাল তো এইটো হ'ল এটা 4 নম্বৰটো হ'ল এইটো হাইলুৰনিক অলপ উচ্চাৰণটো মোৰ ভুল হ'ব পাৰে তো ইগন'ৰ আৰু এইটো উইথ হাইলুৰনিক এচিড এণ্ড ৰ'জ হিপ অইল ফৰ ছফ্ট এণ্ড প্লাম স্কিন লগালে আপোনাৰ স্কিনখন ধুনীয়াকৈ ছফ্ট হৈ যাব আৰু প্লাম হৈ যাব মানে মৰম লগা আৰু তো চাৰিওটা চাই ল'লোঁ তো মই ইয়াৰ পৰা লগাম উপটনটো যিহেতু মোৰ স্কিনখন আজি ৰ'দত যোৱাৰ কাৰণে অলপ ক'লা পৰি গৈছে যিহেতু অলপ ক'লা পৰি গৈছে তো মই উপটনটোৱে লগাম মই এতিয়া লগাওঁ আৰু চিট মাস্কখন লগোৱাৰ আগতে আপুনি আপোনাৰ মুখখন ধুনীয়াকৈ ফেচ ৱাছেৰে বা ক্লিনজাৰেৰে ধুই আহিব কাৰণ চিট মাস্ক সদায় চাফা মুখত লগাব লাগে তেতিয়াহে কামটো ভাল হয় মানে কি ভালকৈ কামটো কৰে তো বোলক চিট মাস্কখন পটাপট লগাই লওক আৰু এইটো লগোৱাৰ আগতে আপুনি যদি এইটো অলপ টাইম ফ্ৰিজতো থৈ দিয়ে না তেতিয়াও বঢ়িয়া হয় ঠাণ্ডা পৰি যায় মুখখন আৰু মই মামা আৰ্থৰ কেইটামান আৰু স্কিন কেয়াৰৰ প্ৰডাক্ট আনিছোঁ তো মই সেইকেইটাও আপোনালোকৰ ওচৰত ৰিভিউ আনিম কিন্তু মই সেইকেইটা মানে অলপ বেছি দিন ইউজ কৰি চাই আপোনালোকক পূৰা প্ৰপাৰ ৰিজাল্টটো দিব ইচ্ছা আছে সেইকাৰণে মই বৰ্তমান ব্যৱহাৰ কৰি আছোঁ সেইখিনি প্ৰডাক্ট তো এতিয়া মই চিট মাস্কটো উলিয়াই ল'লোঁ আৰু এতিয়া মই লগাই ল'ম এইটো লগোৱাৰ পাছত মই কিন্তু ভূত লাগিম যে সেইটো চিয়'ৰ এইটো লগাই কিন্তু কথা ক'ব নালাগে দেই নহ'লে স্কিনটো বেয়া হৈ যায় 15 মিনিট মই ৰখি দিম তাৰপিছত মই আহি আছোঁ আৰু মোৰ 15 মিনিট কমপ্লিট এতিয়া মই এইটো গুচাই দিম এইটো লগোৱাৰ লগে লগে না কিবা এটা সাংঘাতিক মোৰ ৰিফ্ৰেছ এটা লাগি গৈছে এনেকৈ যাব নিদিওঁ ইয়াত থকা মই গলত লগাই লওঁ আৰু এইটো গুচাই ধুনীয়াকৈ এটা মাছাজ কৰি দিব লাগিব আৰু এতিয়া এইখিনি যে অলপ জিকা হৈ আছে এইখিনি ড্ৰাই হোৱালে ৰৈ দিম মই আৰু ড্ৰাই হৈ গ'ল মোৰ চাওক কিমান ধুনীয়া এটা গ্ল' আহিছে আপোনালোকে অনুভৱ কৰিব পাৰিছে কি জানি মই কিন্তু সঁচাকৈ মোৰ বহুত ভাল লাগিছে এটা ধুনীয়া গ্ল' আহি গৈছে আৰু ক'ৰবাত কেতিয়াবা আমি যাব লাগে বহুত আমাৰ আঁতুৰ তো অন্য একো কৰিব সময় নাই চিট মাস্কখন 15 মিনিটৰ কাৰণে লগাই দিয়ক গুচাই দিয়ক ড্ৰাই হ'ব দিয়ক আৰামছে গুচি যাওক তো এইটো এটা মানে চুটকিতে হৈ যোৱা এটা স্কিন গ্ল'য়িং আচলতে এইটো এটা স্কিন কেয়াৰ তো আপোনালোকে একদম ব্যৱহাৰ কৰি চাব পাৰিব আৰু যিকেইখন চিট মাস্ক মই আপোনালোকক দেখালোঁ প্ৰতিখন চিট মাস্কত এখনত 149 টকাকৈ কিন্তু মই যিহেতু অলপ বেছিখিনি প্ৰডাক্ট মানে অৰ্ডাৰ কৰিছিলোঁ তো মোৰ এখনত 100 টকাকৈ পৰিছিল তো আপোনালোকে অফাৰত অৰ্ডাৰ কৰিলে একদম কমত পাব হয়তো 100 টকাতকৈ আপোনালোকে কমত পাব পাৰে তো আপোনালোকে এবাৰ হ'লে চেক কৰি চাব মই ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ আৰু মই ধুনীয়া মেকআপ লুকছ আৰু ধুনীয়া ট্ৰেনজিশ্যন ৰিলছ মোৰ ইনষ্টাগ্ৰামত আপলোড কৰি থাকোঁ তো মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিবলৈ নাপাহৰিব মোৰ ইনষ্টাগ্ৰাম আইডি হৈছে হিমাক্ষী মেকঅভাৰ এবাৰ চাব ভাল লাগিলে ফ'ল' কৰিব তো এইটোৱে আছিল ভিডিঅ' আশা কৰিলোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি দিব আৰু কমেণ্টত জনাব যে আগন্তুক কেনেকুৱা ভিডিঅ' চাব খোজে আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইবো কৰি দিব যাতে আগন্তুক ন'টিফিকেশ্যনবিলাক আপোনালোকে প্ৰথমে পায় তো অতি সোনকালে লগ পাইছোঁ অন্য এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বি হেপী ষ্টে ষ্টাইলিছ এণ্ড বি ছেফ বাই বাই